জামগুৰিহাটৰ টুপিয়াত লতা মঙ্গেশকৰলৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন পায়নিয়ৰ ক্লাবৰ কোকিলকণ্ঠী গায়িকা ভাৰত ৰত্ন সন্মানেৰে বিভূষিত কিংবদন্তী লতা মঙ্গেশকৰৰ বিয়োগত সমগ্ৰ দেশ শোকস্তব্ধ হৈ পৰাৰ লগতে ৰাজ্যৰ প্ৰতিটো প্ৰান্ততে শোকৰ ছাপ বিৰাজ কৰিছে। গীতেৰে সকলো স্তৰৰ লোকৰে হৃদয়ত স্থান লাভ কৰা মহিয়সী নাৰী লতা মঙ্গেশকৰৰ বিয়োগত অন্যান্য প্ৰান্তৰ লগতে শোণিতপুৰ জিলাৰ জামগুৰিহাটৰ টুপিয়াতো আজি সন্ধিয়া টুপিয়া পায়নিয়ৰ ক্লাবৰ উদ্যোগত টুপিয়া ব্যৱসায় কেন্দ্ৰত শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ আয়োজন কৰে। অঞ্চলটোৰ শিক্ষক সমাজকৰ্মী তুলসী কাৰ্কিয়া বন্তি প্ৰজ্বলনেৰে শুভাৰম্ভ কৰা অনুষ্ঠানটিত কোকিলকণ্ঠী গায়িকাগৰাকীৰ প্ৰতিচ্ছবিত শ্ৰদ্ধাঞ্জলি জনোৱাৰ লগতে দেশৰ সংস্কৃতি ক্ষেত্ৰখনলৈ ভাৰত ৰত্ন সন্মানেৰে বিভূষিত গায়িকাগৰাকী অৱদানক সুঁৱৰি বিদেশী আত্মাৰ সদগতি কামনাৰে জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলোৱে প্ৰাৰ্থনা জনায়। জামগুৰিহাটৰ পৰা আনোৱাৰ আহমেদৰ ৰিপৰ্ট, দি পাব্লিক নিউজ। তেওঁলোকে লতা মঙ্গেশকৰক অনুৰোধ জনাইছোঁ যে সেই খেলুৱৈসকলক আৰ্থিকভাৱে অনুদান দিয়াৰ বাবে লতা মঙ্গেশকৰক এটা শ্ব কৰিবলৈ কৈছিল আৰু সেই এটা শ্ব 1983 চনত 30 লাখ টকা কালেকশ্যন হৈছিল আৰু সেই 30 লাখ টকাৰে বিশ্ব বিজয়ী দলৰ প্ৰত্যেকজন খেলুৱৈক 1 লাখ 1 লাখকৈ টকা ভাৰতীয় ক্ৰিকেট বোৰ্ডে দিবলৈ সমৰ্থ হৈছিল আৰু সেই শ্বটোৰ কাৰণে লতা মঙ্গেশকৰে 1 টকাও লোৱা নাছিল। আমি অনুৰোধ জনাইছোঁ, আমি সমূহীয়া ব্যৱসায় কেন্দ্ৰ সদস্য তথা উপস্থিত এই ব্যৱসায় কেন্দ্ৰত উপস্থিত থকা সদস্য ব্যক্তিক আমি এই অনুষ্ঠানত সহযোগিতা কৰিব কাৰণে অনুৰোধ জনাইছোঁ। এয়া আমি শ্ৰদ্ধাঞ্জলি অনুষ্ঠান অনুষ্ঠিত প্ৰদান কৰিছোঁ। লতা মঙ্গেশকৰ সম্পৰ্কত ক'বলৈ এক কিংবদন্তী স্বৰূপ তেখেতে 30,000+ অধিক গীতত ইতিমধ্যে কণ্ঠদান কৰি ৰেকৰ্ডিং হৈছে। তেখেতে 30টাতকৈ বেছি ভাষাত 36টাতকৈ বেছি ভাষাত কণ্ঠদান কৰি নিজে নিজৰ অভিলেখ ভংগ কৰিছে। এনেদৰে এক মহান শিল্পী যাৰ জীৱন ধাৰণ অতি সৰল অমায়িক বিশ্বাসী এইগৰাকী শিল্পীক আমি যোৱা 6 ফেব্ৰুৱাৰী 2023 আমি আমাৰ পৰা সকলোকে সোমাই তেখেতৰ চিৰবিদায় বোলো। তেখেতক হেৰুৱাই আমি অপূৰণীয় ক্ষতি আমাৰ হৈছে শিল্পী জগতত, সেইটো আমি নপাহৰি স্বীকাৰ কৰিছোঁ। আৰু আজি এই মহান অনুষ্ঠানভাগ অনুষ্ঠিত কৰি তেখেতৰ আত্মাৰ সদগতি কামনা কৰাৰ কাৰণে পায়নিয়াৰ ক্লাবক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। সেইখন দেশ মোৰ দূৰণিৰ দেশ, তথাপিও চিনাকি কৰোঁ নাই। আমাৰ ভাৰতবৰ্ষৰ অদ্বিতীয় মহান আৰু লগতে আমাৰ অসম আৰু সাংস্কৃতিক জগতৰ এগৰাকী অন্যতম উল্লেখনীয় আমাৰ শ্ৰদ্ধাৰ লতা মঙ্গেশকৰ ডাঙৰীয়ানীৰ যোৱা দুদিনৰ আগতে পৰলোক প্ৰাপ্তি ঘটিছে। তেখেতৰ শ্ৰদ্ধা নিবেদন কৰিবৰ কাৰণে টুপিয়া পায়নিয়াৰ ডেভেলপমেণ্ট সমিতি আৰু পায়নিয়াৰ ক্লাবৰ সৌজন্য টুপিয়া চেণ্টাৰক আমি এইখিনিতে আমাৰ সকলোৰে শ্ৰদ্ধাৰ আদৰৰ মৰমৰ মহানায়িকা লতা মঙ্গেশকৰ ডাঙৰীয়ানীৰ শ্ৰদ্ধাঞ্জলি অনুষ্ঠানভাগ আমি লতা দিদীৰ মৃত্যুত অত্যন্ত মৰ্মাহত হৈছোঁ। তেখেত আমাৰ ভাৰতৰত্ন দাদা চাহেব ফাল্কে বঁটা বিজয়িনী। তেখেতে যি তেখেতৰ প্ৰতিভা, এই প্ৰতিভা প্ৰথম শিশুকালত তেখেত এগৰাকী আছিল নাট্যশিল্পী, তেখেতে নাটকত বাপেকৰ লগত কাম কৰিছিল দেউতাকৰ লগত, আৰু তাৰ পিছত তেখেত গীতৰ ফালে ধাৱিত হ'ল। আৰু তেখেতৰ বিষয়ে যিমানখিনি শুনিছোঁ, তেখেত ইমানেই গুণগ্ৰাহী লোক আছিল, ব্যক্তি আছিল,
যে তেখেতে আনৰ যেটো ভাল গুণ সেই গুণটো নতখিৰে তেখেতে প্ৰশংসা কৰিছিল স্থান দিছিল এনেকুৱা কাহিনী আছে যে নিজৰ ভনীয়েক আশা ভোঁসলে আৰু লগতে তেখেতে কণ্ঠদান কৰিবলৈ লোৱা এটি গীতত তেখেতে দেখিলে যে